নমস্কার এটা নতুন ভিডিওলৈ আপোনালোকৰ মাজলৈ আহিছো আমাৰ দৈনন্দিন জীৱনৰ ব্যস্ততাৰ পৰা এটা দিন অকণমান যাত্ৰিকতাৰ পৰা আঁতৰি প্ৰকৃতিৰ নিৰিবিলি পৰিবেশত অতিবাহিত কৰিবলৈ নিশ্চয় আমাৰ সকলোৰে মন যায় বিৰিয়ানী পৰঠা পিজ্জা চাউচৰ পৰা আঁতৰি কেতিয়াবা মন নাযায়নে বাৰু এখন জকাই চুকীয়া গাঁৱত থলুৱা এসাজৰ সোৱাদ ল'বলৈ নিশ্চয় যায় মানুহক যাত্ৰিকতাৰ পৰা কিছু সময় মুক্ত কৰিবলৈ বৰ্তমান বিশ্বত অতি ক্ষিপ্ৰতাৰে আৰম্ভ হ'বলৈ লৈছে গ্ৰাম্য পৰ্যটনৰ ধাৰা অসমৰ বঙাইগাঁও জিলাৰ নিগমঘোলা গাঁৱৰ গ্ৰাম্য পৰ্যটনৰ সম্ভাৱনীয়তা সম্পৰ্কে এই ভিডিঅ'টো আগবঢ়োৱা হৈছে এই গাঁওখনক পৰ্যটন কেন্দ্ৰৰূপে গঢ়িবলৈ প্ৰায় 10 বছৰমান আগত আস্থা নেচাৰ চৌমৰ পৰা কেইগৰাকীমান উদ্যমী লোকক লৈ এক প্ৰচেষ্টা হাতত লোৱা হৈছিল আৰু তাত পৰ্যটকৰ থকাৰ আৰু খোৱাৰ সুবিধাৰ্থে এটা ট্ৰি হাউচ নিৰ্মাণ কৰা হৈছিল 2013 চনৰ পৰা প্ৰায় 2018 চনলৈ বহুতো দেশী বিদেশী পৰ্যটকৰ নিগমঘোলালৈ আগমন হৈছিল লগতে আগমন হৈছিল বহুতো স্কুলীয়া ছাত্ৰ ছাত্ৰী আৰু লগতে বহুতো স্থানীয় লোকৰ কিন্তু বিভিন্ন কাৰণৰ বাবে নিগমঘোলাত পৰ্যটনৰ ব্যৱস্থা স্থায়ী হৈ নাথাকিল এতিয়া আমি আছোঁ নিগমঘোলা গাঁৱত আৰু এই গাঁওখন গাৰো জনগোষ্ঠীয় প্ৰধান গাঁও এই গাঁওখন বঙাইগাঁও জিলাত অৱস্থিত এই গাঁওখনক কেন্দ্ৰ কৰি ইয়াত বিভিন্ন ধৰণৰ গ্ৰাম্য পৰ্যটন তথা ছাষ্টেইনেবল টুৰিজিম বুলি যিটো কোৱা হয় প্ৰকৃতিক ভাৰসাম্য ৰক্ষা কৰি ইয়াত টুৰিজিমৰ পৰা কৰিব পৰা বিভিন্ন স্কোপ আছে লগতে ইক' টুৰিজিম লগতে ভিলেজ টুৰিজিম ডেভেলপ কৰাৰ বিভিন্ন সুবিধা আছে গতিকে এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখাম ইয়াত থকা বিভিন্ন সুবিধাসমূহৰ লগতে কি কি ডেভেলপ কৰিব পাৰি বা কি কি ৰিচোৰ্চ আছে ইয়াত নিগমঘোলাৰ প্ৰাকৃতিক সৌন্দৰ্য অতি মনোমোহা গাঁওখনৰ মাজেৰে বৈ গৈছে এটি নিজৰা পাহাৰীয়া গাঁওখনত বাস কৰা গাৰো জনগোষ্ঠীয় লোকসকলৰ জীৱন ধাৰণ অতি সৰল গাঁওখনৰ বেছিসংখ্যক লোকৰে জীৱিকা কৃষিৰ ওপৰত নিৰ্ভৰশীল আৰু কিছুসংখ্যক লোক বিভিন্ন চাকৰি বা ব্যৱসায়ৰ ক্ষেত্ৰত অসম তথা অসমৰ বাহিৰত কৰ্তব্যৰত অৱস্থাত আছে নিগমঘোলা গাঁৱত প্ৰধানকৈ আনাৰস তামোল পাণ ধান কমলা আৰু বিভিন্ন শাক পাচলিৰ খেতি কৰা হয় কৃষিকাৰ্যৰ উপৰিও এই গাঁৱৰ লোকসকলে পশুপালনৰ যোগেদিও যথেষ্ট স্বাৱলম্বী হৈছে ইয়ালৈ পৰ্যটক আহিলে খেতিপথাৰ আনাৰসৰ বাগান আৰু পাহাৰৰ মাজেৰে এক সুন্দৰ ট্ৰেকিঙৰ অভিজ্ঞতা ল'ব পাৰে গাঁওখনৰ ভিতৰতে টি হাউচ থকা ঠাইখিনিৰ ওচৰৰে বৈ গৈছে এটি অতি সৰু ঝৰ্ণা কিন্তু ইয়াত পানীখিনি অতি স্বচ্ছ যাৰ কাৰণে ইয়াত আপোনালোকে নিঃসন্দেহে গা মূৰ ধুব পাৰে মুখ ধুব পাৰে বা ফ্ৰেছ হ'ব পাৰে গাৰো জনগোষ্ঠীয় নৃত্যক ৱেংগালা নৃত্য বুলি কোৱা হয় যেতিয়া ইয়ালৈ পৰ্যটক আহিছিল তেতিয়া গাঁওবাসীয়ে ৱেংগালা নৃত্যৰ জৰিয়তে পৰ্যটকসকলক স্বাগতম কৰিছিল আৰু পৰ্যটকৰ প্ৰয়োজন অনুসৰি অন্যান্য সাংস্কৃতিক কাৰ্যসূচীসমূহো তেওঁলোকে আয়োজন কৰিছিল আপোনালোকেও যদি ইয়ালৈ আহে তেতিয়াহ'লে আপোনালোকে আগতীয়াকৈ যোগাযোগ কৰিলে গাৰো জনগোষ্ঠীয় নৃত্য গীত উপভোগ কৰিব পাৰিব
গ্রাম্য পর্যটন অর্থাৎ রুরেল ট্যুরিজিমের অন্য একটা অঙ্গ হচ্ছে থলুয়া খাদ্যর সোয়াদ। আজিকালি শহর নগরবর থলুয়া খাদ্য রেস্টুরেন্ট যিমানেই উপলব্ধ নহোক কিয় গাঁওখনত গৈ আপুনি যেতিয়া প্রত্যক্ষভাবে তার থলুয়া খাদ্যসমূহ গ্রহণ করব এইবিলাক রেস্টুরেন্টর বিকল্প কেতিয়াও হব নোৱাৰে। যিকোনো এখন ঠাই সেয়া চাগে পৃথিবীর য'তেই নহোক কিয় এখন ঠাই এটা জাতি এটা জনগোষ্ঠী বা এটা জনজাতির খাদ্যর জড়িয়ে এক সুকীয়া পরিচয় থাকে আর যেটু পরিচয় একক আর অনন্য। আর এই ক্ষেত্রে নিগমঘোলাও কোনো ব্যতিক্রম নহয়। নিগমঘোলাত আপোনালোকে সোৱাদ লবলৈ পাব কলপাতাৰে বন্ধা টোপোলা ভাত, আনারসৰ টক, কমলাৰ টক আৰু মছলাৰ বেছি প্ৰয়োগ নোহোৱাকৈ হাকেৰে ৰন্ধা সিজোৱা মুৰ্গীৰ মাংস যাক দোখাপ্পা বুলি কোৱা হয়। আৰু দোখাপ্পাৰ সোৱাদ আপুনি এবাৰ ল'লে সেয়া এৰিব নোৱাৰিব। ইয়ার পিছতে আন একটা কথা আপনার মন আহিব যে ইয়াত পর্যটক আহিলে বা আপনাদের যদি ইয়াত যায় তেতিয়া নাইট স্টে করব খুঁজে বা তাত এদিন অতিবাহিত করব খুঁজে তেতিয়া কোত থাকিব। ইয়াত আস্থা নেচার সমর তরফের পর একটা ট্রি হাউস বনোয়া আছে, যদিও বর্তমান ট্রি হাউসটোর কিছু মেরামতির প্রয়োজন হয়েছে। ইয়ার উপরেও যদি পর্যটক এই গাঁওলে পুনের আবার গাঁওবাসিয়ে নিজের ঘরতে চাফ চিকুণক একটা পৃথককে ঘর বনায় হোমস্টে হিসাবত পর্যটকৰ কাৰণে দিব পাৰে আৰু ইয়াৰ পৰা তেওঁলোকে আৰ্থিকভাৱেও সচ্ছল হ'ব। যেহেতু এই ঠাইখিনি আমি প্রমোট করব চেষ্টা করে আছো বা আমি দেখাবলে চেষ্টা করে আছো এজ এ ইকোট্যুরিজম ডেস্টিনেশন বা গ্রাম্যকেন্দ্রিক পর্যটন বা প্রাকৃতিক ভারসাম্য রক্ষা করে করা পর্যটন, গতিকে কেইটামান কথা ইয়াত মনত রাখব। যদি এই ঠাইখনলৈ আহে তাহলে প্লাস্টিক বা তেনেকুৱা যিকোনো প্লাস্টিক দ্রব্য পরিহার করো আৰু ইয়াত প্রপারলি তেওঁলোকে বনোৱা কিছুমান বাহিরে বনোৱা ওয়াশবিন আছে। যেহেতু এইখন এখন গাৰো ভিলেজ অর্থাৎ জনজাতীয় গাঁও, গতিকে ইয়ার লোকেল ট্রেডিশন আর কালচারের সদায় রেসপেক্ট করো।